মই আগতেই কৈছোঁ যে কে এছি মানে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ জনজাতিকৰণ বা কমতাপুৰ ৰাজ্যৰ বিকল্প নহয়, আমি পূৰ্বেই কৈছোঁ। আৰু যিহেতুকে এতিয়া পৃথক কমতাপুৰ ৰাজ্য হ'বলৈ গৈছে, য'ত পোষ্ট আসমুখীৰ লগতে আন আন জাতি জনগোষ্ঠীৰ মানুহৰ সাংবিধানিক সুৰক্ষা হ'ব, গতিকে তাত আৰু কে এছি নামৰ স্বায়ত্তশাসিত পৰিষদ থকাৰ কথাটো নাহে। বৰঞ্চ আমি কমতাপুৰ ৰাজ্য গঠন হোৱাৰ পিছত সেই কমতাপুৰ ৰাজ্যৰ অন্তৰ্গত বিভিন্ন জাতি জনগোষ্ঠীৰ সামগ্ৰিক বিকাশ আৰু উন্নয়নৰ কাৰণে সেইসকলক আমি সুকীয়া কাউন্সিল দিয়াৰ কথা আমি নিশ্চয় চিন্তা কৰিম। আৰু এটা কথা, এইখিনিতে কাউন্সিলৰ কথা যিহেতু উল্লেখ কৰিছোঁ বা কথা পাতি আছোঁ, ইতিমধ্যে যিখিনি কাম কাজ কৰিলে কমতাপুৰ অট'নমাছ কাউন্সিলে মানে কেনেকুৱা কাম কৰিছে বুলি ভাবে, মানে তেওঁলোকে ধৰক ভালদৰে কাম কৰিব পাৰিছে নাই? ছাৰ, ভালদৰে কাম কৰিছে না কৰা নাই আপোনালোকে সংবাদ মাধ্যমে বাতৰি পৰিৱেশন থাকে যে এটা কাউন্সিল য'ত 27-28 লক্ষ মানুহ আছে, আৰু আজি ৰাজ্য চৰকাৰে 11 কোটি টকা দিছে যে 27-28 লক্ষ মানুহৰে পৰিপূৰ্ণ এখন স্বায়ত্তশাসিত পৰিষদত 11 কোটি টকাৰ কিবা উন্নয়ন কৰিব পাৰিব নেকি? এতিয়া এখন পুতলাভাৱিক এখন শাসন ব্যৱস্থা কোচাচমুখীসকলক দিছে, যে যিটো ব্যৱস্থাৰ জৰিয়তে কোচাচমুখীৰ লগতে সেই অঞ্চলত থকা আন আন জাতি জনগোষ্ঠীৰ মানুহৰ সামগ্ৰিক বিকাশ উন্নয়ন কেতিয়াও সম্ভৱ নহয়। আৰু সেইকাৰণে কৈছে যে কমতাপুৰী একমাত্ৰ বিকল্প যি কমতাপুৰ ৰাজ্যখনৰ জৰিয়তে তাত কোচাচমুখীৰ লগতে আন আন জাতি জনগোষ্ঠীৰ মানুহৰ সামগ্ৰিক বিকাশ আৰু উন্নয়ন হ'ব। গতিকে কমতাপুৰ ৰাজ্য গঠনৰ পিছত স্বাভাৱিকতে যি কে এছ চি নামৰ যিটো শাসন ব্যৱস্থা হৈছে সেইটো মানে ভংগ হৈ যাব। দীৰ্ঘ বিৰতিৰ মূৰত আপুনি সামাজিক জীৱনত সক্ৰিয় হৈ পৰিছে, ইমান দিনৰ নিষ্ক্ৰিয়তাৰ কাৰণ? চাওক, 2016 চনত মই আনুষ্ঠানিকভাৱে আকাশটো এৰি পেলাই মই ব্যক্তিগত কিছু পৰিয়ালৰ লগত মই অলপ সময় দিছিলোঁ, কাৰণ মই প্ৰায় সুদীৰ্ঘ 25 বছৰ ধৰি সংগঠনত থাকি মই পৰিয়ালৰ পৰা মই বিচ্ছিন্ন হৈ আছিলোঁ। বহুতে নাভাবিব যে মোৰ 89ৰ পৰা ক'ব গ'লে 2016 চনলৈকে মই ঘৰৰ পৰা বিচ্ছিন্ন হৈ আছিলোঁ। কিন্তু 2016 চনত মই আনুষ্ঠানিকভাৱে আকাশৰ পৰা ওলাই অহাৰ পিছত মই বৈবাহিক জীৱনত মই জড়িত হৈছিলোঁ, পৰিয়ালক মই কিছু সময় দিছিলোঁ, আৰু সেই সময়ত মোৰ অলপ আনুষংগিক কথাও আছিল যিটো মই আজি আপোনালোকৰ ক'ব খোজা নাই। মই পৰৱৰ্তী সময়ত ক'ম যে মোৰ অলপ ক্ষোভ বা বিদ্বেষো আছিল যে আজি কোচাচমুখী জনগোষ্ঠীৰ বহু ব্যক্তি আছিল যিসকলে দলৰ ক্ৰীড়া ওলাই পেলাই কমতাপুৰ জনজাতিকৰণ লাগে বুলি কৈছিল, সেইসকলে পৰৱৰ্তী সময়ছোৱাত বিভিন্ন ৰাজনৈতিক দলৰ লগত যোগদান কৰাৰ পিছত কোচাচমুখী জনগোষ্ঠীৰ মূল যিটো দাবী, সেই দাবীবিলাক তেওঁলোকে অব্যাহতকৈ চৰকাৰৰ মানে ওচৰত বিক্ৰী কৰিছিল বা জাতীয় দেৱীৰ ধাৰাটোত তেওঁলোকে নিছিল, যিটো মোৰ এটা ক্ষোভ আছিল আৰু মই দুখবোধ কৰিছোঁ, যাৰ কাৰণে মই কিছুদিন মই আঁতৰিছিলোঁ। কিন্তু মই এতিয়া দেখিলোঁ যে আজি আক্ৰাছু বা কোচাচমুখী জনগোষ্ঠীৰ বিভিন্ন দল সংগঠনৰ আজি বহু দাবী ব্যক্ত হৈছে। উদ্দেশ্য লক্ষ্য এক, কিন্তু আজি লক্ষ্য উদ্দেশ্য এক হোৱাৰ পিছত আজি বিভাজিত হৈ পেলাই নিজে নিজে এটা সংগঠন খুলি পেলাই জনগোষ্ঠীটোৰ জাতীয় মানে চেণ্টিমেণ্টটোক প্ৰায় নচা কৰিছে, তেতিয়া মই দেখিলোঁ নহয়, আমি জীয়াই থকা অৱস্থাতেই যদি আমি এই সমস্যাৰ পৰা পিঠি দি পেলাই আমি আঁতৰি থাকোঁ, তেতিয়াহ'লে অনাগত দিনৰ আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে এখন সুকীয়া কমতাপুৰ বা কোচাচমুখী জনগোষ্ঠীৰ এটা সুকীয়া আইডেণ্টি আমি থৈ যাব নোৱাৰোঁ। গতিকে কোচাচমুখী জনগোষ্ঠীক সাংবিধানিকভাৱে যাতে আমি সুৰক্ষা দি পেলাই এটা স্বীকৃতি প্ৰদান কৰি বিশ্বৰ দৰবাৰ পুনৰ প্ৰতিষ্ঠা কৰি যাব পাৰোঁ, তাৰ কাৰণে মই পুনৰবাৰ এই সংগ্ৰামখনৰ প্ৰতিষ্ঠা হৈছোঁ। আৰু মই আপোনালোকৰ এই সংবাদ মাধ্যমৰ যদি মই কৈছোঁ এই কথাটো যে এতিয়া মোৰ লক্ষ্য উদ্দেশ্য হৈছে পৃথক কমতাপুৰ ৰাজ্যৰ দাবী আৰু অনুষ্ঠিত জনজাতিকৰণ, যেতিয়ালৈকে কোচাচমুখী জনগোষ্ঠীক মানে আৰু কোচ কমতাপুৰী কমতাপুৰ ৰাজ্য নিদিব জনজাতিকৰণ, তেতিয়ালৈকে মই এই সংগ্ৰামখনৰ পৰা এক ইঞ্চি মই বিচাৰি নাই। এইটো স্পষ্ট কথা, কোনো ৰাজনৈতিক শক্তিয়ে এতিয়া মোক এই উদ্দেশ্য লক্ষ্যৰ পৰা আঁতৰাই দিব নোৱাৰে।